মিলে আৰু এটা নতুন ভিডিঅ'লৈকে স্বাগতম। আজি আমি এনালাইজ কৰিম অহাকালি মানে 14 ফেব্ৰুৱাৰীৰ কাৰণে। ইয়াৰ আগতে মাৰ্কেটখনৰ যোৱাকালি ভিডিঅ'টো এটা কথা জনাইছিলোঁ যে মাৰ্কেটে এটা ৰেঞ্জত আপোনাৰ ট্ৰেড কৰিব। হায়াৰ ৰেঞ্জটো আছিল আপোনাৰ 23,143 বা 200 মানলৈকে। এইটো যিটো হাই আছিল এৰাউণ্ড 143 লৈকে, আৰু লোৱাৰ ৰেঞ্জটো আছিল আপোনাৰ এইটো 23,950 মানত এইখিনিত। চ' মাৰ্কেটে ৰাতিপুৱা গেপ ডাউন খুলি পেলাই ছাপৰ্ট লৈ পেলাই ওপৰলৈকে গৈ পেলাই এটা এনেকুৱা দেখালে যে যোৱাকালি হাই ওপৰ উঠাই পেলাই প্ৰায় 200 মানতো টাচ কৰিলে। চ' এইটো কমপ্লিটলি ট্ৰেপ কৰালে বুলছক। চবে ভাবি ল'লে যে ৰিকভাৰী লৈ ল'ব, আৰু যিহেতু অল ৰাইটাৰ ষ্ট্ৰেপ আছে গতিকে শ্বৰ্ট কাভাৰিং হ'ব বুলি। চ' সেইখিনি দেখাই পেলাই কি হ'ল, লাষ্টত মাত্ৰ আধা ঘণ্টাতে গোটেই মাৰ্কেটখন তলত পেলাই দিলে, আৰু আল্টিমেটলি গৈ পেলাই সেই 23,000 লেভেলতে ইয়াতে ক্ল'জ দিলে। চ' ইটছ এ কমপ্লিটলি এক্সপাইৰী মুভ। মানে দুইফালে ট্ৰেপ কৰিছে। মই এইকাৰণে কওঁ এইখন মাৰ্কেটত অপশ্যন ট্ৰেড কৰাটোৱে ভুল, অপশ্যন ট্ৰেড কৰাটোতো আৰু ভুল। কিছুমান এনেকুৱা ট্ৰেডাৰো আছে 143 মানে এইখিনি মানত পুটো কিনিছিল বহুতে, কিন্তু মাৰ্কেটে লাহে ওপৰলৈকে উঠাই ল'লে, গোটেই পুটৰ প্ৰাইচ আধা লৈ আহিলে। তাৰপিছত যিটো তলত পেলালে ন, সেইটো তাৰপিছত পুটৰ প্ৰাইচ প্ৰায় 2-3 গুণ হ'ল। এইটো হৈছে এনেকুৱা হৈছে গেমলিং। সেইকাৰণে অপশ্যন ইজ এ নট এ ট্ৰেডিং ইনষ্ট্ৰুমেণ্ট। অপশ্যন ইজ এ বহুত ডাঙৰ মানুহৰ খেল, মানে বহুত হাই মানে ভলিউম থকা মানুহৰ মানে এইখন খেল। ঠিক আছে, এইটো মানে আপোনাৰ কেপিটেল লগোৱা আৰু আপোনাৰ এটা মানে গেমলিং খেলা, এই দুটাৰ মানে ফাণ্ড বেলেগ হয়। ঠিক আছে, যোনে কেপিটেল লগায় মানে নিজৰ টকাৰ ধন, নিজৰ মানে কষ্টৰ ধন যোনে লগায়, সেইটো যোনে অপশ্যনত লগায় সেইটোক আমি যোৱা বুলি ক'ম। ঠিক আছে, আৰু এইবোৰ যিবোলে মাৰ্কেট মেনিপুলেট কৰি দিয়ে ন, সেইটো হৈছে কমপ্লিটলি মাৰ্কেট মেনিপুলেট। সিহঁতে যে বহুত মানে ইমান টকা আছে তেওঁলোকৰ, মানে ইনষ্টিটিউট আৰু অপাৰেটৰ যিটো কয়, ইমান মানে কেপিটেল আছে, সিহঁতে নিফটিৰ মুভমেণ্ট চেঞ্জ কৰি দিব পাৰে। চ' সেইটোৱে যেতিয়া 140 এইবোৰৰ ওপৰতে গৈ আছিল ন, লাহে যেতিয়া গৈ আছিল, তেতিয়া মই অলপমান সন্দেহ এটা হৈ গৈছিল যে কিবা নহয় কিবা এটা বেলেগ এটা গেম খেলিব। কিন্তু আমি অপশ্যনত ট্ৰেড নকৰোঁ জেনেৰেলি, কিন্তু যোনে আজি অপশ্যনত ট্ৰেড কৰিলে তেওঁৰ সমস্ত ধন আজি গুচি গৈছে। বাকী এতিয়া অহাকালি চাওঁ, এইটো আজি যিটো মুভমেণ্ট আছে ন, এইটো এটা নন ডিচিচিভ ডে আছিল, কাৰণ এইটোক মই অপশ্যন ট্ৰেডিঙৰ কাৰণে অপশ্যন এক্সপাইৰীৰ কাৰণে হৈছে এইটো মুভ। অহাকালি যি হ'ব লগা আছে গেপ আপ या গেপ ডাউন। যদি মাৰ্কেট ৰিকভাৰী ল'ব লগা আছে তেনেহ'লে অহাকালি এডাল ডাঙৰ গ্ৰীণ কেণ্ডেল লাগে। ইটছ এ ভেৰি বিগ কেণ্ডেল, মানে এনেকুৱা দেখাব লাগিব যেন মাৰ্কেট ইজ টোটেলি ৰিভাৰ্ছড, তেনেকৈ দেখাব লাগিব, নহ'লে মাৰ্কেটত কিন্তু বেয়া ঘটনা ঘটিব গৈ আছে। মানে কি, যদি বাই চান্স যদি কিবা গণ্ডগোল ঘটে, মানে এতিয়াতো ডোনাল্ড ট্ৰাম্প আৰু মোদীৰ মিটিং আছে আজি। চ' বাই চান্স যদি কিবা গণ্ডগোল ঘটে তাতে, তেনেহ'লে এডাল ডাঙৰ 500লৈকে আহিব, দেন কণ্টিনিউৱাছ চেলিঙো আহিব। ইয়াৰ পৰা এৰাউণ্ড 700-800 পইণ্টছৰ কাৰেকশ্যন, ডেট উইল ডাইৰেক্টলি গ' টু এৰাউণ্ড 22,200 বা 100 এনেকুৱা লেভেলো গুচি যাব পাৰে। চ' মোৰ এইটো এটা ভয় আছে। মই চিৰিয়াছলি কৈছোঁ, মোৰ চিৰিয়াছলি ভয় হৈছে এতিয়া, কাৰণ এইটো যিটো মানে ঘটনা ঘটে ন, এনেকুৱা যদি ঘটনা ঘটে 1000 পইণ্ট বুলি কোৱা নাই, 800-900, এইটো বহুত ঘাতক টাইপৰ মুভমেণ্ট আহে। মানে কোনো ৰিজন নাই মানে হাহাকাৰ বুলি কয় ন, হাহাকাৰ। যিটো এবাৰ এইটো কি কয়, হৰ্ষদ মেহতা যিখন মুভি আছিল, তাত যেতিয়া এটা চিন আছিল ন, মাৰ্কেট ক্ৰেছ হৈ গয়া, একবাৰ গিৰা না, মাৰ্কেট ক্ৰেছ হৈ গয়া, সেই যিটো এটা পেনিক হৈ গৈছিল ন গোটেই মহল, সেই তেনেকুৱা টাইপৰ পেনিক হ'ব পাৰে। মই বেছি ভয় মানে এই বস্তুটো যদি হয় তেনেহ'লে মানে ভয় লাগে। আৰু এইখন মাৰ্কেটত বিগিনাৰ্ছটো বাদে এক্সপিৰিয়েঞ্চ ট্ৰেডাৰৰো হালত খাৰাপ হৈছে। বহুত মানে হাই মানে এক্সপিৰিয়েঞ্চ, যোনে 20-25 বছৰ ট্ৰেড কৰিছে, তেওঁলোকৰো মানে এই মাৰ্কেট চাইকেলটোত, মানে এই ৰিচেণ্ট যিটো মাৰ্কেট চাইকেল হৈছে ন, সেইটোত বহুতৰে লছ হৈছে। চ' এই 2025 আই থিংক মানে ষ্টক মাৰ্কেটত এনেকুৱা মানে বস্তু ঘটা নাই।
মাৰ্কেট পৰিছে, ডেট ইজ ডিফাৰেণ্ট। কৰোণা টাইমত যিটো হাহাকাৰ আছিল সেইটো কি আছে, এটা ৰিজন লৈ পেলাই আহিছিল। এইবাৰ একো ৰিজন নোলোৱাকৈ মাৰ্কেট মানে তলত পৰি আছে। চ' এইটো অলপমান মানে ভয় লগা। আৰু বিশেষকৈ মই এটা কথা কওঁ, ৰিলায়েন্স। এই ৰিলায়েন্স যিটো শ্বেয়াৰ হয় ন, ৰিলায়েন্স মই আপোনাক জনাওঁ, ৰিলায়েন্স কণ্টিনিউৱাছ আপোনাৰ ইমানখিনি 25% ডাউন। ইণ্ডিয়াৰ এটা ডাঙৰ এটা মানে ইনষ্টিটিউট বুলি কয়, ডাঙৰ এটা মানে মুকেশ আম্বানী, যিহেতু তেওঁ এজন কিমান ডাঙৰ ইণ্ডাষ্ট্ৰিয়েলিষ্ট। চ' এই ৰিলায়েন্সৰ যিটো এনেকৈ তলত পৰিছে ন, এইটো মানে ভয় লগা কাৰোবাৰ। ৰিকভাৰী লোৱা নাই, এইটো বহুত বেয়া মানে এটা চাইন। ঠিক আছে, কৰোণা টাইমত যিটো কাৰেকশ্যন লৈছিল 700, কৰোণাত কিমান আছিল 670 আছিল, তাৰ পৰা তলত পৰি পেলাই 400 পাইছিল। চ' ডেট ইজ এৰাউণ্ড ড্ৰপ অফ এৰাউণ্ড 45%। এতিয়া আমাৰ ৰিলায়েন্সত অলমষ্ট লাইক 27%ৰ কাৰেকশ্যন হৈ গৈছে, উইদাউট এনি নিউজ, কোনো নিউজ নাই। ইনফেক্ট চব ঠিক আছে, তথাপিও পৰি আছে। চ' এইবোৰ অলপমান ভাল লক্ষণ নহয়। চ' আৰু বেংক নিফটিত মোৰ অলপমান সন্দেহ এটা হৈ আছে। মই যোৱাকালি এটা কথা জনাইছিলোঁ যে বেংক নিফটিৰ কাৰেকশ্যন লোৱা নাই। চ' বেংক নিফটিৰ বোধহয় কাৰেকশ্যন ষ্টাৰ্ট হ'ব পাৰে আজি, কিন্তু বেংক নিফটিৰ পৰা প্ৰথম চাইন দেখাইছে যে বেংক নিফটি অলপমান প্ৰব্লেম দিব পাৰে। চ' একো পজিশ্যন বনোৱা নাই, মই শ্বৰ্ট পজিশ্যন বনোৱা নাই বা একো পজিশ্যনো বনোৱা নাই, কিন্তু মোৰ অলপমান প্ৰব্লেম দেখি আছোঁ ইয়াতে বেংক নিফটিত। মিড কেপ নিফটিত যিটো ভাবি আছিলোঁ যে আজি এটা ডাঙৰ এটা ৰিভাৰ্চেল হ'ব, ৰিভাৰ্চেল লৈছিলোঁ, এনেকুৱা নহয় ৰিভাৰ্চেল হোৱা নাই। 1.5% আপ আছিল মিড কেপ। তাৰপিছত লাষ্টত গোটেইখিনি, এইটো বোধহয় এটা ভয় হৈছে, কাৰণ মোদী আৰু ট্ৰাম্পৰ এটা মিটিং হ'ব। চ' তাৰ কাৰণে ভয় হৈছে অলপ, সেইকাৰণেও বোধহয় পেনিক হ'ব পাৰে। বাছ কালি যি হয় মানে অলপমান চিন্তা অলপ আহে। এইখন মাৰ্কেটত যিমানখিনি মানে দেখি আছোঁ, এইটো ভাল লক্ষণ দেখা পোৱা নাই। মাৰ্কেটত এতিয়া লিকুইডিটি লাগে, লিকুইডিটি ইনফেক্ট মাৰ্কেটত পুছো কৰি আছে। ঠিক আছে, RBI ফালৰ পৰা আহিছে বা DIF ফালৰ পৰা আহিছে, কিন্তু তথাপি মাৰ্কেটত মানে যিটো এটা মানে ছাপৰ্ট হ'ব লাগে, সেই ছাপৰ্ট হোৱা নাই। চ' এইটো অলপমান ভাল লগা নাই। 23,000 জাষ্ট এ নাম্বাৰ, এইটো 20-25 পইণ্ট ওপৰত আছে, সেইটো কোনো ডাঙৰ কথা নহয়। কিন্তু যদি এবাৰ ব্ৰেকডাউন হয় ন, তেনেহ'লে যিটো পেনিক আহিব, সেইটো বহুত বেয়া আহিব। চ' মোৰ সেইটো অলপমান ভয় এটা লাগি আছে। চ' কালি তাতে আৰু ফ্ৰাইডে হয়, চ' ক'ব নোৱাৰি এইটো। মাৰ্কেটত আপোনাৰ ট্ৰেডিং কৰা বা ৰিচাৰ্চ কৰা এইবোৰ বেলেগ কথা, কিন্তু ভিতৰত যিবোৰ ঘটনা ঘটি আছে সেইবোৰ ভাল লগা নাই। সেইটো মই মানে অলপমান মানে প্ৰব্লেমেটিক বুলি অলপমান মানে ভয় লগা ছিটুৱেশ্যনত আছে মাৰ্কেট। চ' ইমানখিনিয়ে। অহাকালি কি হ'ব পাৰে, অহাকালি যি হয় সেইটো গেপ আপ গেপ ডাউনতে হৈ যাব। মই উইচ কৰোঁ যে কালি ডাঙৰ এটা ৰিকভাৰী লওক, এনেকুৱা এটা ৰিকভাৰী লওক যে এটলিষ্ট ইয়াৰ পৰা 500-600 পইণ্টটো ওপৰলৈকে উঠি যাওক, সেইটো বিচাৰি আছোঁ। আৰু যদি ৰিভাৰ্চেল হ'ব লগা আছে, তেনেহ'লে অহাকালি হ'ব লাগিব, নহ'লে ডাঙৰ প্ৰব্লেম আছে। থেংক ইউ।